তেতিয়া হলে এবাৰ আমি পাওয়ার অন কৰিবলৈ শিকিম দেই পাওয়ার অন কৰিবলৈ শিকিম তোমালকে জানা নহয় পাওয়ার অন কৰিবলৈ হয় তথাপি আমি শিকিম তোমাৰ নামটো কোৱা নমস্কাৰ মোনা শ্রীমতী দুলুমনি ফুকন মই আজি কম্পিউটাৰ পাওয়ার অন কৰিম হয় খুব ধুনিয়া এতিয়া সোৱা এটো আমি মনিটৰটো প্ৰথমতে অন কৰিলোঁ আকৌ দেখুৱাইছো মনিটৰটো নো সিগনেল আহি আছে এতিয়া আৰু মনিটৰটো কেতিয়াবা অফ থাকিবও পাৰে সেই কাৰণে মনিটৰটো আগতে অন কৰিবা কাৰণ নহলে গম নাপাবা কি হৈ আছে এতিয়া তুমি এটো মনিটৰটো সুইচ অফ কৰা কম্পিউটাৰ মনিটৰটো লাহে দি আকৌ এবাৰ অন কৰা হয় এতিয়া দেখিছা নো সিগনেল বুলি আহি আছে তাৰমানে আমি কম্পিউটাৰটো অন কৰা নাই বা কেবলডাল লগোৱা নাই কিবা এটা হৈছে একো অহা নাই আৰু পাৱাৰ অন কৰাৰ লগে লগে আপোনাৰ 4 ছেকেণ্ডৰ ভিতৰত আপোনাৰ মাদাৰবোৰ্ডখনৰ নাম আহে এছআৰ বুলি আহিব এতিয়া তুমি লাহেকে অন কৰিবা দেই ৰবা এইটো আপোনালোকে সকলোৱে ভিডিঅ'ত পাবই এতিয়া তুমি লাহেকে কৰা লাইটটো জ্বলিলে দুবাৰ নকৰিবা লাইটটো এবাৰ জ্বলাৰ পিছত দুবাৰ কৰিলে আকৌ সুইচ অফ হৈ যাব দেখিলে এইটো আমাৰ কম্পিউটাৰটোৰ নামটো আহিলে এতিয়া আপুনি এক ডেৰ মিনিট সময় ৰব লাগিব আৰু সেইটো টাইমত আপুনি কীবোৰ্ডখন মাউচটো যদি কিবা ক্লিক কৰে আকৌ ৰিবুট হ'ব পাৰে সেইকাৰণে নুচুবই কম্পিউটাৰটো সেইকাৰণে আপোনাক ষ্টপ কৰিবলৈ দিছে তাৰমানে আপোনাক ৰখিবলৈ দিছে একো নকৰিব বুলি কৈছে আপোনালোকে চাই লওক চিৰিয়েলি কি কি বস্তু ডিছপ্লে হয় তাৰমানে আৰু এইটো দেখিছা লাইট এটা সৰু লাইট এটা জ্বলি আছে দেখিছানে সৰু সৰু লাইট এটা ইয়াত জ্বলি আছে সৰু লাইট এটা জ্বলি আছে পাৱাৰ অন হৈছে এতিয়া অলপ সময় আপোনালোকে ৰব লাগিব একেবাৰে ফুল বুট আপ হোৱা নাই অলপ সময় ৰৈ ল'লে ভাল হয় মাউচটো লৰাই চোৱাচোন তেতিয়া কাৰ্জৰডাল ল'ম হা আহিছে ৰবা এইটো এতিয়া ৰবলৈ কৈছে এতিয়া বুজি পালানে তোমালোকে পাইছা না আপোনালোকে বুজি পালে আপোনালোকে বুজি পালেনে পাইছে আপোনালোকে বুজিছে হয় হয় এতিয়া কি কৰিব এতিয়া আমি আকৌ এবাৰ শ্বাটডাউন কৰিম তেতিয়া আপোনালোকৰ কোনো আপোনাৰ কনফিউজন নাথাকিব আকৌ এবাৰ তুমি শ্বাটডাউন কৰা শ্বাটিং ডাউন দেখুৱাই আছে কেতিয়াবা এইবোৰ ইয়াৰ কিবা কিবি পাছফালে কম্পিউটাৰটোৰ পাছফালে কেলকুলেশ্যন চলি থাকে সেইকাৰণে একো চিন্তা কৰিব নালাগে লাগে সুধে যে অলপ কাম চলি আছে ৰ'ব আপুনি সেইকাৰণে কম্পিউটাৰ স্ক্ৰীণখন সদায় চাই থাকিব বিভিন্ন ধৰণৰ এনেকুৱা নহয় বোলে কালি শ্বাটডাউন কৰাৰ এটা মেছেজ ওলাইছিলে এইবাৰ আজি অহা নাই সদায় প্ৰতিদিনে বেলেগ বেলেগ কম্পিউটাৰটো কিমান বিজি তাৰ ওপৰত নিৰ্ভৰ কৰে এইটো বুজিলে ন সকলোৱে বুজিলে হয় ঠিক আছে থেংক ইউ